नमस्कार स्वागतम जानाइछो आपुनि चाइ आछे दा प्राइम शो पंचदक अखम विधानसभा अधिवेशनर आजि द्वितीयटो दिन पार होइसे या प्रथमखन अधिवेशन पंचदक अखम विधानसभा आगंतुक अर्थात पाँचटा बछर आछे नतुन यात्रा विधायकसकलर आरम्भ होइसे आरु ए पाँचटा बछरत बारु कि धरने पाँचटा बछरक लै कि परिकल्पना आछे विधायकसकलर तेनो कि धरने हाजु होइसे যাত্রা দীঘলীয়া বহুকেইগৰাকী নতুন মুখ আছে এবাৰ বিধানসভাত বহুকেইগৰাকী বিধায়ক তেওঁলোকৰ পূৰ্বৰ অভিজ্ঞতা লৈ তেওঁলোকে এবাৰ পুনৰবাৰ তেওঁলোকে যাত্ৰা আৰম্ভ কৰিছে সমষ্টিবাসীৰ বিশেষকৈ অলেখ অযুত আশা আছে সমষ্টিবাসীয়ে বহুখিনি তেওঁলোকে হয়তো পাম বুলি ভাবি আছে তেওঁলোকে পাব নে নাই তেওঁলোকৰ সমস্যাখিনি বিগত সময়ছোৱাত কিমান সমাধান হ'ল আৰু এইবেলি তেওঁলোকৰ কি কি আশা আছে কি কি আকাংক্ষা আছে কিদৰে এতিয়া চেলেঞ্জ থাকিব বিধায়কসকলৰ সন্মুখত যে কি ধৰণে তেওঁলোকে নিৰ্মূল কৰিব সমস্যাবোৰ হাতত বহুখিনি সমস্যা বিশেষকৈ এই মুহূৰ্তত আটাইতকৈ ডাঙৰ চেলেঞ্জ সকলোৰে বাবে কোভিড পৰিস্থিতি সন্মুখত বাৰিষা বাৰিষাৰ যি দিনকেইটা আহি পৰাৰ লগে লগে গোটেই অসমবাসীৰ বুকু ধপধপাবলৈ আৰম্ভ কৰে বাৰিষাত কি হ'ব আৰু এতিয়া কোভিডৰ জটিলতাটো আছে এতিয়া যিহেতু ন উদ্যমেৰে যাত্ৰা আৰম্ভ কৰিছে বিধায়কসকলে কি ধৰণৰ তেওঁলোকৰ ভূমিকা হ'ব কি কি ভূমিকা তেওঁলোকে ৰাইজে কি ধৰণৰ তেওঁলোকে ভূমিকা লোৱাটো বিচাৰে বিৰোধীয়ে কি ধৰণৰ ভূমিকা ল'ব চৰকাৰৰ সন্মুখতো বহুখিনি প্ৰত্যাহ্বান আছে আৰু এই কিছু বিষয় লৈ আলোচনা কৰিবলৈ লৈছোঁ আজিৰ আমাৰ অনুষ্ঠানত উপস্থিত আছে কেইবাগৰাকীও বিধায়ক তিনিগৰাকীকৈ বিধায়ক আছে আমাৰ সৈতে স্বাগতম জনাইছোঁ অনুষ্ঠানলৈ ৰূপজ্যোতি কুৰ্মী কংগ্ৰেছ বিধায়ক তেওঁ মৰিয়নি সমষ্টিৰ পৰা চতুৰ্থবাৰৰ বাবে নিৰ্বাচিত হৈ আহিছে আপোনাক স্বাগতম জনাইছোঁ প্ৰথমে অভিনন্দন জনাইছোঁ ৰূপেশ কোৱালা আমাৰ সৈতে সংযুক্ত হৈছে ৰূপেশ কোৱালা ডুমডুমাৰ বিধায়ক বিজেপিৰ ন বিধায়ক তেওঁ নতুনকৈ এইবাৰ প্ৰথমবাৰৰ বাবে তেওঁৰ যাত্ৰা আৰম্ভ হৈছে স্বাগতম জনাইছোঁ আপোনাক আৰু ইফালে আমাৰ সৈতে বিধানসভাত পুনৰবাৰ নিৰ্বাচিত হোৱা জনীয়া বিধায়ক ৰফিকুল ইছলাম ডাঙৰীয়া আছে AIUDFৰ বিধায়ক আপোনাকো স্বাগতম জনাইছোঁ অনুষ্ঠানটিলে ৰূপেশ কোৱালা মই প্ৰথমে আপোনাৰ পৰা আৰম্ভ কৰিবলৈ বিচাৰিম যিহেতু নতুন অভিজ্ঞতা আপোনাৰ থাকিব বাকী দুয়োগৰাকীৰ হয়তো ইয়াৰ পূৰ্বৰ অভিজ্ঞতা আছে আপোনাৰ নতুন অভিজ্ঞতা আৰম্ভ হ'ব শাসকীয় পক্ষ পৰিকল্পনা কি ধৰণৰ প্ৰথমে অভিনন্দন আপোনালৈ এনেধৰণৰ অনুষ্ঠান আয়োজন কৰাৰ বাবে মই পোনপ্ৰথমবাৰৰ বাবে বিধানসভালৈ সদস্য হিচাপে নিৰ্বাচিত হৈ আহিছোঁ আৰু আপোনালোকৰ চেনেলৰ যোগেদি মই সমষ্টিবাসী ৰাইজক কৃতজ্ঞতা জ্ঞাপন কৰিব খুজিছোঁ তেওঁলোকৰ আশীৰ্বাদৰ বাবে আজি মই বিধানসভাৰ মজিয়াত সদস্য হিচাপে ভৰি দিছোঁ যোৱাকালি শপত গ্ৰহণ কৰিছোঁ গতিকে এই মুহূৰ্তত মই নিশ্চয় ৰাইজৰ আশীৰ্বাদ কামনা কৰিম আৰু আপোনালোকে সকলোৱে গম পায় যে ডুমডুমা যিটুকুৰা ঠাই ডুমডুমাক চাহনগৰী বুলি কোৱা হয় আৰু এই চাহনগৰী আজি বিগত 15 বছৰ ধৰি এই সমষ্টিটোৰ যেনেধৰণৰ উন্নতি হ'ব লাগিছিল তেনেধৰণৰ উন্নতি হোৱা নাই বাট পথেই কওক বা অন্যান্য মানে ৰোড কমিউনিকেশ্যনে কওক তাত গৰাখহনীয়াৰ সমস্যা আছে তাত মানে স্বাস্থ্যখণ্ডত যথেষ্ট কাম কৰিবলগীয়া আছে শিক্ষা ক্ষেত্ৰত যথেষ্ট কাম কৰিবলগীয়া আছে ডুমডুমা অঞ্চলত নিবনুৱা যুৱক যুৱতীৰ সংখ্যা যথেষ্ট বৃদ্ধি পাইছে গতিকে সকলো দিশতে কাম কৰিবলগীয়া যথেষ্ট থল আছে আৰু বিগত সময়ছোৱাত আমি লক্ষ্য কৰিছিলোঁ যে মই আজি এতিয়া বিধায়ক হিচাপে নিৰ্বাচিত হৈ আহিছোঁ কিন্তু ইয়াৰ পূৰ্বে মই এগৰাকী ভোটাৰ হিচাপে সমষ্টিটোত আছিলোঁ গতিকে ভোটাৰ হিচাপে মই মৰ্মে মৰ্মে উপলব্ধি কৰিছোঁ যে ডুমডুমাৰ সকলো চুকে কোণে তাত 15টা পঞ্চায়ত আছে এখন টাউন আছে এই গোটেই চাৰিওফালে আমি যদি দেখিবলৈ যাওঁ তেন্তে তাত কোনো ধৰণৰ উন্নতিৰ পোহৰ এই দিনবিলাকত আমি দেখা নাপালোঁ গতিকে যথেষ্ট গুৰু দায়িত্ব বৃদ্ধি পাইছে যথেষ্ট মানে দায়িত্ব বৃদ্ধি পাইছে আৰু মই যেতিয়া সমষ্টিটোত চুকে কোণে নিৰ্বাচনৰ সময়ত ফুৰিবলৈ আৰম্ভ কৰিছিলোঁ প্ৰতিটো ৱাৰ্ডৰ প্ৰতিটো চুকত যেতিয়া যাবলৈ চেষ্টা কৰিছিলোঁ তেতিয়া দেখা পাইছিলোঁ যে মানে যথেষ্ট সমস্যা আছে আৰু এই সমস্যাবিলাক সমাধান মই ক'ৰ পৰা আৰম্ভ কৰিম সেইটো মই মানে ভাবি পোৱা নাছিলোঁ আৰু সেইকাৰণে এতিয়া মই এটা সিদ্ধান্ত লৈছোঁ যে এতিয়া বৰ্তমান আমাৰ সন্মুখত কোভিড পৰিস্থিতি আৰু এই পৰিস্থিতিৰ মোকাবিলা কৰাটোৱে চবতকৈ মানে প্ৰায়ৰিটি হ'ব আৰু ইয়াৰ পৰৱৰ্তী পৰ্যায়ত যেতিয়া স্বাভাৱিক অৱস্থালৈ সকলোখিনি ঘূৰি আহিব তেতিয়া নিশ্চয় মই ৱাৰ্ডে ৱাৰ্ডে আৰু বুথে বুথে গৈ পেলাই মানে সমস্যাবিলাকৰ বুজ ল'ম আৰু বুজ লৈ পেলাই প্ৰায়ৰিটি ৱাইজ মই প্ৰস্তুত কৰি মই আগবাঢ়ি যাম আপোনাৰ ওচৰলৈ আহিছোঁ চতুৰ্থবাৰৰ বাবে আপোনাৰ সমষ্টিবাসীয়ে পবিত্ৰ সদনলৈ পঠিয়াইছে নিৰ্বাচিত কৰি বহুখিনি আশা নিশ্চয়কৈ সমষ্টিবাসীৰ আছে ইয়াৰ পূৰ্বেও আপুনি তেওঁলোকৰ সৈতে থাকে বা আপোনাক আপুনি প্ৰায়ভাগ সময় তাত আপোনাক দেখা পাওঁ আমি যে আপুনি সমষ্টিবাসীক দিছে আৰু সমষ্টিবাসীৰ লগত আপুনি খুব ওতঃপ্ৰোতভাৱে বিভিন্ন অনুষ্ঠান আমি এইধৰণে আপোনাক দেখা পাওঁ এইবাৰ আপুনি আপোনাক কি ৰূপত দেখা যাব বা প্ৰথম প্ৰশ্ন সেইটো হ'ব আৰু দ্বিতীয়টো জানিবলৈ বিচাৰিছোঁ এইবাৰ সমষ্টিবাসীৰ কোনখিনি সমস্যাৰ ওপৰত আপুনি অধিক গুৰুত্ব দিব
মই প্ৰথমে আপোনাক ধন্যবাদ জনাইছো আৰু মক মই মানে এই কব বিচাৰিছো মইনি সমষ্টি ৰাইজে যদিও মই আমাৰ চৰকাৰৰ দিনত 10 বছৰ বিধায়ক আছিল যোৱাটো 5 বছৰ বিৰোধী দলৰ বিধায়ক হৈও ৰাইজৰ কেতিয়াও কিন্তু কেতিয়াও ইকো কমি অনুভৱ হ'ব দিয়া নাছিল প্ৰত্যেক খনতে ৰাইজে যেতিয়া হুখে দুখে মাতিছিল বিভিন্ন সময়ত অসম নাগালেণ্ডৰ সীমা সমস্যা হাতি উপদ্ৰৱ ৰাতি 12টা এটা দুটা বজাত গৈ পোৱা টচ বিচাৰে ৰাইজে টচ বিতৰণ কৰা নাগালেণ্ডৰ পৰা অহা সৰু বৰ নদী আছে সেই নদীবোৰে চেলেঙাত হালপথৰ অঞ্চলত বানপানীৰ সৃষ্টি কৰে হেমলাই অঞ্চলত সেইখিনি পৰিদৰ্শন কৰাৰ পৰা আদি কৰি ক'ৰবাত খেল পাতে অনুষ্ঠান পাতে সাংস্কৃতিক অনুষ্ঠান পাতে ৰাইজৰ টকা পইচা প্ৰয়োজন হয় নিজৰ গাঁঠি ধন যি আছে তাকো ভাঙি মেলি হ'লেও ৰাইজক দিছিলোঁ এম্বুলেঞ্চ বিচাৰে মৃতদেহ লৈ যাবলৈ ডেড বডি গাড়ী বিচাৰে ৰক্ত বিচাৰে ব্লাড প্ৰয়োজন হয় প্ৰত্যেকখনতে দিছিলোঁ সেইকাৰণে মোৰ বিশ্বাস আছিল মই যে জিকিম সেইকাৰণে চেলেঞ্জ দিয়া দিও হৈছিলে আৰু লাষ্টৰ শেষত গৈ পেলাই জিকিলোঁ মইনি সমষ্টি ৰাইজক মই পুনৰ আপোনালোকৰ যোগেদি ধন্যবাদ জনাইছোঁ আপুনি এটা প্ৰশ্ন দিছিলে কি ৰূপ মানে ৰূপত আমি বিধায়ক ৰূপ যিটো কি দেখা পাম বিৰোধী বিধায়ক গণতন্ত্ৰ বিৰোধী এটা ডাঙৰ ভূমিকা আছে আমি মনে মনে এনেই বহি থাকিব নোৱাৰোঁ আমি গঠনমূলক সমালোচনা কৰিবই লাগিব চৰকাৰক জবাবদিহি কৰিবই লাগিব সেইখিনি দায়িত্ব যোৱা 5টা বছৰে পালন কৰিছিলোঁ আৰু এই 5টা বছৰো নিশ্চয় সেই দায়িত্ব পালন কৰিম আৰু বিভিন্ন জনে আমাক ইতিমধ্যে আৰম্ভ কৰিছে তেওঁলোকৰ ক'ৰবাত দৰমহা নোপোৱা প্ৰসংগ আজি 108ৰ যিসকল কৰ্মচাৰী তেওঁলোকে যোৱা বছৰৰ পৰা তেওঁলোকে দৰমহা বৃদ্ধিৰ বাবে কলা বেষ্ট পৰিধান কৰি প্ৰতিবাদ জনাইছিলে 108ৰ কৰ্মচাৰীসকলে এতিয়ালৈকে সেই দাবী চৰকাৰে পূৰণ কৰা নাই বিভিন্ন স্কুলসমূহৰ শিক্ষকসমূহৰ সমস্যা আছে যিসকল পঞ্চায়তৰ প্ৰতিনিধি তেওঁলোকে নিজৰ দৰমহাৰ বাবে তেওঁলোকে প্ৰতিবাদ কৰি আহিছে সদৌ অসমত তেওঁলোকৰ বিষয়ে চাহ বাগানৰ শ্ৰমিকৰ মজুৰি বৃদ্ধি হোৱা নাই মিনিমাম ৱেজ বোৰ্ড যোৱা বছৰ চৰকাৰে গঠন কৰিলে কিন্তু এই মিনিমাম ৱেজ অৰ্থাৎ ন্যূনতম মজুৰি চৰকাৰে এতিয়াও চাহ শ্ৰমিকৰ নিৰ্ধাৰণ কৰা নাই অকল আমাৰ ৰেজিষ্টাৰ্ড গাৰ্ডেন পঞ্জীয়নভিত্তিক গাৰ্ডেন বুলি অকল নহয় যিসকল ক্ষুদ্ৰ চাহ বাগিচাত থকা শ্ৰমিক তেওঁলোকৰ এতিয়ালৈকে নিৰ্ধাৰণ কৰা নাই এই প্ৰসংগ আৰু বহু প্ৰসংগ আছে বিৰোধীৰ বিধায়ক হিচাপে যিটো ভূমিকা এইটো পালন কৰি যাম সেইখিনি আপুনি পালন কৰি যাব ধন্যবাদ মই পুনৰ আপোনাৰ ওচৰলৈ যাম সংযুক্ত হৈছে এই মুহূৰ্তত জনীয়া বিধায়ক হাফিজ ৰফিকুল ইছলামৰ সৈতে ডাঙৰীয়া স্বাগতম জনাইছোঁ আপোনাকো অভিনন্দন জ্ঞাপন কৰিছোঁ পুনৰবাৰ আপোনাক বিধানসভাত দেখা যাব আৰু সমষ্টিবাসীৰ বহুখিনি আশা আছে ৰূপজ্যোতি কুৰ্মীয়ে যিখিনি কথা কৈছে যে বিৰোধী শক্তিশালী হ'ব লাগে গণতন্ত্ৰত আৰু শক্তিশালী বিৰোধীৰ ওপৰত বহুখিনি নিৰ্ভৰ কৰে এতিয়া শাসকীয় পক্ষৰ বিধায়কসকলে নিশ্চিত ৰূপত কিছু সা সুবিধা তেওঁলোকৰ এডভান্টেজেছ এটা পজিশ্যন তেওঁলোকৰ নিশ্চয়কৈ থাকে কিন্তু বিৰোধী পক্ষৰ বিধায়ক হৈ যোৱাৰ লগে লগে আপুনি কি ভাবে আপুনি কিমান থিয় দিব পাৰিব সমষ্টিবাসীৰ আশাৰ ওপৰত হয় আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়া যিখিনি কথা কৈছে একচুৱেলি মই শুনা নাই অলপ প্ৰব্লেম হৈ আছিল কিজানি আপোনাৰ কথাখিনি মই শুনি আছোঁ এতিয়া সমষ্টিৰ ভোটাৰ বা জনগণৰ আশা আকাংক্ষাটো আছে ইয়াৰ লগত গোটেই অসমৰ মই ভাবোঁ এজন বিধায়ক হিচাপে অপজিশ্যনৰ এজন মেম্বাৰ হিচাপে বা অসম বিধানসভাৰ এজন সদস্য হিচাপে সামগ্ৰিকভাৱে অসমৰ যিবিলাক সমস্যাৰাজি আছে ইয়াৰ ওপৰত আমাৰ ওপৰত দায়িত্ব আছে আৰু দায়বদ্ধতা নিশ্চয় আছে এজন প্ৰতিনিধি হিচাপে তো মই অকল মোৰ সমষ্টি বুলি নহয় সমষ্টিটো প্ৰায়ৰিটি দিবই লাগিব লগত গোটেই অসমৰ যি জ্বলন্ত সমস্যা আছে সেই সমস্যাবিলাক মই বিধানসভাত উত্থাপন কৰাৰ চেষ্টা কৰিম চৰকাৰৰ মই দৃষ্টিগোচৰ কৰিম আৰু এই সমস্যাবিলাক যাতে সমাধান হয় বিগত দিনত আমি লক্ষ্য কৰিছোঁ ইয়াৰ আগতে মই দুবাৰ বিধায়ক হৈ আহিছোঁ নিৰ্বাচিত এইটো থাৰ্ড টাইম কিন্তু বহু কথা বহু জ্বলন্ত সমস্যা যিবিলাক বাৰ বাৰ বিধানসভাত উত্থাপন কৰা হয় চৰকাৰৰ দৃষ্টিগোচৰ কৰা হয় কিন্তু কাম সেইখিনি কৰে যিখিনি চৰকাৰে ভাবে বা মনস্থ কৰে ঠিক তেনেকুৱা যাতে নহয় নতুন চৰকাৰ আমি আশাবাদী বা অসমৰ জনতাই কিন্তু বিচাৰি আছে যে গতানুগতিকভাৱে যাতে চৰকাৰ নচলে আৰু বাৰ বাৰ কৰিম দিম চাম এই কথা বাৰ্তাবিলাক নকৰি কম হওক কিন্তু সেই সমস্যাবিলাক উত্থাপন হৈ যিবিলাক ডিছকাশ্যন হয় আৰু সঁচাকৈ যদি সেইবিলাক সমস্যা বুলি তেখেতসকলে ভাবে বা স্বীকৃতি দিয়ে তেতিয়া যাতে তাৰ সমাধান হয় মই এক্সাম্পল দিছোঁ আপোনাক শিক্ষাৰ কথা মই কৈছোঁ আমাৰ আজিৰ মাননীয় মুখ্যমন্ত্ৰী তেখেতে শিক্ষামন্ত্ৰী আছিল লং টাইম তেখেতে শিক্ষামন্ত্ৰী আছিল মই তেখেতক দুটা টাৰ্ম শিক্ষামন্ত্ৰী হিচাপে পাইছোঁ হয় তেখেতে এক্টিভ হয় তেখেতে পাংচুৱেল হয় কিছু কাম হৈছে কিন্তু আজি কেৰেলাত গভৰ্ণমেণ্ট স্কুলবিলাকক আপুনি চাওক তামিলনাডুৰ আপুনি গভৰ্ণমেণ্ট স্কুলবিলাকৰ অৱস্থা চাওক গোৱাত চাওক ইভেন দিল্লী ইমান ডেভেলপ তেখেতসকলে কৰিছে গভৰ্ণমেণ্ট স্কুলবিলাকৰ ষ্টুডেণ্টৰ ৰেজাল্ট আপুনি চাওক
সেইসকল লড়া ছোৱালী ইলেভেন টুয়েলভৰ পিছত গৈ তেখেতসকলৰ বিভিন্ন ডিপাৰ্টমেণ্টত এতিয়া জে ডাবল ই হওক বা বিভিন্ন আপোনাৰ বিভাগত গৈ তেখেতসকলে ভাল মানে যি ৰেজাল্ট কৰিছে আমাৰ অসমৰ চৰকাৰী স্কুলৰ পৰা কিন্তু তেনেকুৱা ধৰণৰ আমি তেনেকুৱা ইনফ্ৰাষ্ট্ৰাকচাৰ দিব পৰা নাই ইভেন আমি শিক্ষক দিব পৰা নাই এম ই স্কুলত পাঁচজন শিক্ষক লাগে ক'ৰবাত এজন দুজন শিক্ষক লৈ চলি আছে বছৰ বছৰ আমি এইবিলাক কথা কোৱাৰ পিছতো তাতে শিক্ষক নিযুক্তি দিয়া নহয় ভেনচাৰ স্কুলৰ ইমান জ্বলন্ত সমস্যা আপোনালোকে দেখিছে কিছু স্কুল লোৱা হৈছে কিন্তু এতিয়াও ঢেৰ স্কুল বাকী আছে যিবিলাক স্কুল কলেজ প্ৰভিন্সিয়েলাইজড হৈছে বহুত শিক্ষকৰ পদ কিন্তু এতিয়াও লোৱা নাই কলেজৰ লেকচাৰাৰ সেইসকল আপোনাৰ কোনোবা দিল্লী ইউনিভাৰ্চিটি বা বাহিৰৰ ইউনিভাৰ্চিটিৰ পৰা আহিছে বুলি সেইবিলাকক এতিয়া হোল্ড কৰি ৰখা হৈছে বা বহুত ডিপাৰ্টমেণ্ট আপোনাৰ কনকাৰেঞ্চ পোৱা নাই বুলি পুৰা পুৰা ডিপাৰ্টমেণ্ট সেইসকলৰ পদ কিন্তু প্ৰাধিকৃত হোৱা নাই এটা কলেজ চল্লিছজন শিক্ষক আছিল দহজনৰ পোষ্ট হৈছে ত্ৰিছজন হোৱা নাই ঠিক এল পি স্কুলৰ পৰা আৰম্ভ কৰি এম ই স্কুল ইছ্যু ডেটৰ পৰা আৰম্ভ কৰি বিভিন্ন সমস্যা লৈ যিবিলাক আপোনাৰ চাইড লাইন কৰি থৈ দিছে এই সমস্যাবিলাক কিন্তু চৰকাৰে চাব লাগিব স্বাস্থ্যখণ্ডটো আপুনি চাওক কোভিড কাল চলি আছে আপোনালোকে নিশ্চয় দেখিছে হয় আমাৰ আজিৰ বহুখিনি আছে আৰু যিখিনি সমাধান কৰিবলগীয়া অলপ টাইম দিয়ক চৰকাৰে আৰু অলপ আৰু জাষ্ট অলপ টাইম দিয়ক মই শেষ কৰিছোঁ ঠিক আপোনাৰ স্বাস্থ্যখণ্ডত এই কোভিডৰ ওপৰত ক'বই লাগিব এতিয়া চাওক আৰু কেইদিন গ'লে কিন্তু অক্সিজেনৰ আমাৰ নাটনি হ'ব হয় আজিৰ দিনত নাটনি হোৱা নাই কিন্তু ইয়াৰ কাৰণে আগতে ব্যৱস্থা ল'ব লাগিব আমাৰ ওচৰত আই চি ইউ নাই ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰবিলাকত আই চি ইউ নাই মেডিকেল কলেজত অলপ আই চি ইউৰ কেপাচিটি আছে এতিয়া বহুত পেচেণ্ট আই চি ইউৰ অভাৱত তেখেতসকলে অক্সিজেন পোৱা নাই আই চি ইউ পোৱা নাই মোৰ ওপৰত ওচৰত ডাটা আছে ৰিপৰ্ট আছে সেইসকলে নিজৰ জীৱন দিব লগা হৈছে আজি বৰপেটা চাওক বঙাইগাঁও চাওক ধুবুৰী গোৱালপাৰা চিভিল হস্পিটেলবিলাকত আই চি ইউৰ কিন্তু ব্যৱস্থা নাই মই চৰকাৰক দাবী জনাম বা বিধানসভাত আমি উত্থাপন কৰিম অতি সোনকালে এই 34-36 ডিষ্ট্ৰিক্টৰ হেডকোৱাৰ্টাৰবিলাক চিভিল হস্পিটেলবিলাকত আই চি ইউৰ ব্যৱস্থা হ'ব লাগে ভেণ্টিলেটৰৰ ব্যৱস্থা হ'ব লাগে এই কথা বতৰাবিলাক চৰকাৰে চিন্তা কৰিব লাগিব বানপানীৰ পৰা আৰম্ভ কৰি অসমৰ যিবিলাক সমস্যা আছে নদী গৰাখহনীয়াৰ সমস্যাৰ পৰা আৰম্ভ কৰি ভূমিহীন মানুহ লেণ্ডলেছ মানুহ লাখ লাখ যি জাতি জনগোষ্ঠীৰ নহওক কিয় যিসকল অসমীয়া ভাৰতীয় সেইসকল যাতে অণ্ডাৰিং কৰি থাকিব নালাগে আজি অ'ত আছে কালি ত'ত আছে আজি ভাঙি দিব কালি ভাঙি দিব এই সব নাটক বন্ধ হৈ যাতে এই চৰকাৰে এটা পজিটিভ দিশত যাতে সিদ্ধান্ত লৈ এই ভূমিহীন মানুহবিলাকক যাতে তেখেতসকলক এটা পৰিমাণে মাটি দি সংস্থাপিত কৰিব পাৰে আৰু এইটো এটা ছেটেলমেণ্ট ইয়াৰ যাতে হৈ যাব পাৰে এন আৰ চি আপোনালোকে নিশ্চয় দেখিছে তেখেতে ইতিমধ্যে বহুখিনি তেখেতে কৈছে যে ক'ৰবাত নহয় ক'ৰবাত বিস্ফোৰি ৰোৱা দেখা গৈছে আৰু বহুখিনি এতিয়াও কৰিবলগীয়া আছে এতিয়া চৰকাৰ দ্বিতীয়বাৰৰ বাবে আহিছে ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বাধীন এখন মিত্ৰজোঁটৰ চৰকাৰ এতিয়া আপুনি ভাবিছেনে যে যিখিনি কথা বিৰোধী বিধায়কগৰাকীয়ে কৈছে যে বহুখিনি এইবাৰ চাপ বেছি থাকিব যে নিজে নিজে যিখিনি প্ৰতিশ্ৰুতি দিছিল গোটেইখিনি পূৰণ কৰিব লাগিব বা ৰাইজৰ আশা এবাৰ বেছি আছে তো চাপ বেছি থাকিব চৰকাৰৰ ওপৰত হয় নহয় মই আপোনাৰ ভইচৰ বাদে বাকী দুগৰাকী সন্মানীয় বিধায়কৰ মাত শুনি পোৱা নাই গতিকে মই তেওঁলোকক কি তেওঁলোকে কি কৈছে একো নাজানো মই ক'বই নোৱাৰোঁ হয় মই ব্যৱস্থা কৰি আছোঁ আপোনালোকে যাতে শুনা পায় কিন্তু তেখেতে কৈছে ৰফিকুল ইছলাম ডাঙৰীয়াই কৈছে যে যিখিনি আচলতে আন্তঃগাঁথনি হ'ব লাগে শিক্ষাৰ দিশৰ পৰা যিখিনি উন্নত হ'ব লাগে সেইখিনি এতিয়াও বহুখিনি ক্ষেত্ৰত আমি পিছ পৰি আছোঁ অসম ৰাজ্য হিচাপে আৰু যিহেতু আপোনালোকৰ চৰকাৰ এতিয়া দ্বিতীয়বাৰৰ বাবে আহিছে একেধৰণে তেখেতে স্বাস্থ্যখণ্ডৰ কথাও কৈছে যে আই চি ইউৰ ব্যৱস্থা বহুখিনি ঠাইত নাই যাৰ পৰিপ্ৰেক্ষিতত এতিয়া বিশেষকৈ কোভিডৰ পৰিপ্ৰেক্ষিতত বহুখিনি সমস্যা জটিলতাৰ সৃষ্টি হৈছে এতিয়া চাবলৈ গ'লে আপোনালোকৰ চৰকাৰ দ্বিতীয়বাৰৰ বাবে আহিছে ৰাজ্যত চাপ বেছি থাকিব প্ৰেছাৰ বেছি থাকিব চেলেঞ্জ বেছি থাকিব আপোনালোকৰ নহয় আপোনাৰ মুখৰ পৰা শুনি পেলাই যিটো মই গম পালোঁ তেওঁ যিটো কথা কৈছে হয় শিক্ষাখণ্ডতে হওক বা স্বাস্থ্যখণ্ডতে হওক কৰিবলগীয়া যথেষ্ট থল আছে কিন্তু এটা কথা আমি সকলোৱে একমুখে স্বীকাৰ কৰিব লাগিব যে যোৱা পাঁচটা বছৰত যিমান কাম হৈছে বিগত কোনো চৰকাৰৰ দিনতে পাঁচটা বছৰৰ কাৰ্যকালত ইমান কাম হোৱা নাই গতিকে এইটো আমি সঁচাকৈ মানে এইবাৰ আমি মানে আমি সকলোৱে একমুখে এইটো প্ৰশংসা কৰিব লাগিব যে এই যোৱা পাঁচটা বছৰত যথেষ্টখিনি কাম হৈছে আৰু আমি যথেষ্ট আশাবাদী যে অহা পাঁচটা বছৰতো আমি আশা কৰা ধৰণে যথেষ্ট কাম হ'ব মই উদাহৰণস্বৰূপে মই বাগিচাৰ কথাকে ক'ব খুজিছোঁ মই আপোনাক
উদাহরণস্বরূপে মই বাগিচাৰ কথাকে কব খুজিছো যে বাগিচা অঞ্চলত মুখ যদি কিবা প্রশ্ন আছে কিন্তু মই আগৰ সন্মানীয় বিধায়ককে কি কলে মই ভালকে নিব নাই নির্মাণৰ কাম সম্পূৰ্ণ হ'ব আৰু ছাত্ৰ-ছাত্ৰী সকলো তা শিক্ষা গ্ৰহণ কৰিব পাৰিব গতিকে এইটো বাগিচা লৈ এটা চৰকাৰে শিক্ষা ক্ষেত্ৰ চৰকাৰে গ্ৰহণ কৰা এটা মানে উল্লেখযোগ্য এই দুটা টার্মত হৈছে বা এটা টার্মত হৈছে মানে তেওঁটা তুলনা এটা দাঙি ধৰিছে পদক্ষেপে ভৱিষ্যতে বিলাকৰ বাগিচা শিক্ষা গ্ৰহণ কৰা উন্নত হেখিনি হোৱা নাই বহুত খৰখৰ একদম একদম सूर्या सीमेंट अटूट घर अटूट स्वागत चाहिए द प्राइम शो বিৰতিৰ পূৰ্বে ৰূপজ্যোতি কৰ্মী আপোনাৰ ওচৰলৈ আহিছোঁ বিৰতিৰ পূৰ্বে ৰূপেশ গোৱালাই এটা কথা কৈছিল যে বিগত পাঁচটা বছৰত বিজেপি চৰকাৰখনে যিমান কাম কৰিছে সেয়া বিগত কোনো এখন চৰকাৰে আচলতে ৰাজ্যত কৰা নাই কংগ্ৰেছৰ দীঘলীয়া শাসন আছিল ৰাজ্যত আৰু এইখিনি কথা লগতে তেওঁ চাহ জনগোষ্ঠীৰ কথাখিনিও কৈছে উন্নয়নৰ কথা আপুনিও ইয়াৰ পূৰ্বে কৈছে চাওক আমি যদি ভালধৰণে চাওঁ 2001 চনৰ আগত উগ্ৰপন্থী সমস্যা হস্ততেৰী সংগঠনৰ সমস্যা অসমত শিক্ষক কৰ্মচাৰীয়ে দৰমহা নোপোৱা অসমখন আছিল য'ত এটা সময়ত পঞ্চায়ত নিৰ্বাচন হোৱা নাছিল পূৰ্ব মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াই 2001 চনত দায়িত্ব লৈ একেলেথৰে 15টি বৰ্ষ অৰ্থাৎ 3টা কাৰ্যকাল তেখেতে মুখ্যমন্ত্ৰীৰ দায়িত্ব লৈছিল ভুল হৈছিল আৰু তাৰ কাৰণে আমাৰ ক্ষতিও হ'ল 2016 চনত আমাৰ চৰকাৰ নাহিল সেয়া স্বীকাৰ কৰিছোঁ কিন্তু একেবাৰে একো নাই হোৱা বুলি ক'লে এনেই মানুহে আৰু অসমৰ মানুহে আমাক 15টা বছৰ চলাব দিবনে কংগ্ৰেছ দলৰ চৰকাৰ সময়ত হয় আমি কিছু কাম কৰিব পাৰিলোঁ যাৰ কাৰণে ৰাইজে আমাক ভোট দিছিল কিছু কাম কৰিব পৰা নাছিলোঁ ৰাইজে পৰিৱৰ্তন বিচাৰিছিল কিন্তু 5 বছৰ যথেষ্ট সময় পাইছিল যোৱাটো দিনত আমি একেবাৰে কাম নাই হোৱা বুলি আমি নকওঁ পূৰ্বৰ স্বাস্থ্যমন্ত্ৰী বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত কাম হৈছিল কিন্তু যদি আমি চাওঁ একেবাৰে বহুত কাম হ'ল সেইটোও নকওঁ কাৰণ আজিৰ তাৰিখত যদি কোভিডৰ মোকাবিলা কৰিবৰ কাৰণে আমি যোৱাটো বছৰৰ পৰা তেখেতে দিনে ৰাতিয়ে কষ্ট কৰি হেৰিটো আমি দেখা পাইছিলোঁ আমি যিসকল জনপ্ৰতিনিধি আছিলোঁ আমি লাগিছিলোঁ অসমৰ সংবাদ কৰ্মী হওক স্বাস্থ্যকৰ্মী সকলোৱে কষ্ট কৰিছিলে আমি ত্যাগ কৰিবলগা হৈছিল কিন্তু আজিৰ তাৰিখত যদি কোভিডলৈ পেলাই মোকাবিলা কৰিবৰ কাৰণে কেন্দ্ৰ চৰকাৰৰ তৰফৰ পৰা যেনেধৰণে সাহাৰ্য বা ব্যৱস্থা এটা প্লেনিং পৰিকল্পনাৰ কৰাৰ অভাৱৰ কাৰণে এইটো আৰু লুকাই ৰাখি লাভ নাই আমি কোনো নোৱাৰিম আজি যদি কোভিডৰ আক্ৰান্তৰ সংখ্যা বৃদ্ধি মৃত্যুৰ সংখ্যা বৃদ্ধি ক'ৰবাততো বৰ্তমান কেন্দ্ৰ বা ৰাজ্যৰ চৰকাৰৰ ক'ৰবাত অকণমান হ'লেও ভুল নীতিৰ বাবে আজি মৃত্যুৰ সংখ্যা বাঢ়ি গৈ আছে আজি ICU অভাৱে আমি দেখা পালোঁ ভেকচিনৰ অভাৱ টেষ্ট কিটৰ অভাৱ সেইবোৰ যদি আগৰ পৰা অকণ প্ৰস্তুতি চলোৱাহেঁতেন আজি এইটো অৱস্থা আমাৰ নহয় ক'বলগা বহু আছে আমি নিশ্চয় ক'ম বিধানসভা মজিয়াতো ক'বলগা আছে ৰূপেশ গোৱালা আপুনি কৈছে যে ডুমডুমা চাহ নগৰী ডুমডুমা এতিয়া ডুমডুমাৰ কথা চাহ নগৰী বুলি কোৱাৰ লগে লগে চাহ জনগোষ্ঠীৰ চাহ শ্ৰমিকৰ বহুখিনি দাবী আছিল তেওঁলোকৰ বিশেষকৈ মজুৰিৰ দাবীৰ পৰা আৰম্ভ কৰি বহুখিনি দাবী আছিল সেইখিনি পূৰণৰ ক্ষেত্ৰত আপোনালোকে কিছু প্ৰতিশ্ৰুতিও দিছিল বিজেপিৰ চৰকাৰে এতিয়া কি ধৰণে আগুৱাই লৈ যাব নাই এই বিষয়টো এটা গুৰুত্বপূৰ্ণ বিষয় আৰু মই যিহেতু চাহ মজদুৰ সংঘৰ সাধাৰণ সম্পাদকৰ দায়িত্বটো আছোঁ গতিকে এই বিষয়টো আমাৰ কাৰণে অত্যন্ত গুৰুত্বপূৰ্ণ আৰু চেঞ্চিটিভ ইছ্যু কাৰণ বাগিচাৰ শ্ৰমিকসকল আজি প্ৰায় 3 বছৰ ধৰি তেওঁলোকৰ মজুৰিৰ কাৰণে অপেক্ষা কৰি আছে আৰু শেহতীয়াকৈ চৰকাৰে ন্যূনতম মজুৰি নিৰ্ধাৰণৰ বাবে যিখন উপদেষ্টা সমিতি বনাইছিল সেই উপদেষ্টা সমিতিয়ে দ্বিতীয়বাৰৰ বাবে অন্তৰ্বৰ্তীকালীন বৃদ্ধি কৰি এটা জাননী জাৰি কৰিছিল আৰু সেই জাননীৰ পিছত 50% বৃদ্ধি পাইছিল আৰু আমি আশা কৰি আছিলোঁ যে সেই জাননী ইমপ্লিমেণ্ট হ'ব আৰু বাগিচা মালিক পক্ষই সেই জাননী মতে বাগিচাৰ শ্ৰমিকসকলৰ মজুৰি 50% বৃদ্ধি কৰিব বুলি আমি আশা কৰি আছিলোঁ কিন্তু অত্যন্ত দুখ আৰু পৰিতাপৰ বিষয় যে বাগিচা
এই যিসকল মালিক গোষ্ঠী আছে অসমৰ প্ৰায় 17টা ডাঙৰ ডাঙৰ কোম্পানী এওঁলোক হাইকোর্টত গলগে আৰু হাইকোর্টত যোৱাৰ পিছত বিষয়টো আজি হাইকোর্টত বিচাৰাধীন হৈ আছে ষ্টে দিছে কোর্টে গতিকে আমি আপোনালোকৰ চেনেলৰ যোগেদি আজি যিহেতু বিষয়টো সাবজুডিছ হৈ আছে গতিকে আমি অন্য কথা মই অন্য কথা ক'ব খোজা নাই কিন্তু এটা কথা মই নিশ্চয় ক'ম যে মালিক পক্ষই শ্রমিক দুখীয়া শ্রমিকসকলের মজুরি বৃদ্ধিক লৈ পেলায় মানে এনে ধরনের কাম করব নালাগিছিল আমার শ্রমিক আর মালিক পক্ষের মাজত যথেষ্ট বুঝাবুঝি আছিল আর বাগিচার শ্রমিকসকলে আন্তরিকতার নিজের বাগিচাখনক নিজের বলে ভাবে আর আন্তরিকতার বাগিচাত কাম করে গতি যেহেতু তিন বছর ধরে তেওঁলোকৰ মজুরি বৃদ্ধি হওয়া নাছিল গতি বাগিচা কর্তৃপক্ষই আন্তরিকতার আগবাড়ি আহি সেই 50 টকাটো তেওঁলোকে কার্যকরী করব লাগিছিল কিন্তু দুর্ভাগ্যর কথা তেওঁলোক আইনের দ্বারত গোল তেওঁলোকৰ যোৱাৰ অধিকাৰ আছে তাত আমি বাধা দিব নোৱাৰো কিন্তু আমাৰ এটা দৃঢ় বিশ্বাস আছে আপুনি দুখৰ কৰিব বিচাৰিছে মালিক পক্ষ না ৰব ৰব মোৰ কথাটো হেক কৰিলো মই কিন্তু মোৰ এটা আমাৰ এটা দৃঢ় বিশ্বাস আছে যে অতি সোনকালে ৰাইজে মজুৰি মানে লাভ কৰিব পাৰিব আৰু কোর্টে শ্রমিকর পক্ষ থিয় দিব বলে আমার দৃঢ় বিশ্বাস কারণ মালিক পক্ষ যেটু কেস করেছে সেই কেসত চাহ মজদুর সংঘকো পার্টি বনাইছে সরকারকো পার্টি বনাইছে আর চাহ মজদুর সংঘকো পার্টি বনাইছে আর আমিও আইনের সহায় লৈছো আর আমি দৃঢ় বিশ্বাসী যে অতি শীঘ্রে শ্রমিকসকলে ন্যায় পাব আর যি 50 টকার অন্তর্বর্তীকালীন বৃদ্ধি হয়েছে সেইটা শ্রমিকসকলে লাভ করবলে সক্ষম হবে রূপজ্যোতি কর্মী খুব চমুকৈ যেহেতু আপোনালোকেও সরকার আপোনালোকেও নির্বাচনের পূর্বে আসলে 5টাকৈ গ্যারান্টি দিছিল তার ভিতর এই চাহ শ্রমিকর মজুরি সম্পর্কেও একটা গ্যারান্টি আছিল এটা আপোনালোকৰ সরকার নহল কিন্তু এই সন্দর্ভত তেখেতৰ ভাষ্য আপনি নিশ্চয় শুনিলে রূপেশ কলার ভাষ্য আপনি নিশ্চয় শুনিছে আপনার মতামত কি চক যাকালি বিধানসভা মজিয়াটো মই উপস্থাপন করব চেষ্টা করেছিল আর সরকারক আহ্বান জানাইছিল মাননীয় নবনির্বাচিত অধ্যক্ষ মহোদয়ের যোগেদি মুখ্যমন্ত্রী তথা সরকারখনলে আর যেহেতু রূপেশ গোলা ডাঙরিয়া তেখেত ডুমডুমা সমষ্টির সন্মানীয় বিধায়ক হওয়া উপরও অসম চাহ মজদুর সংঘ যে শ্রমিক সংগঠনের অধীনত সমগ্র অসমৰ চাহ বাগান সমূহ আছে এই শ্রমিক সংগঠনের তেখেত গুরুদায়িত্বত আছে সাধারণ সম্পাদক হিসেবে সেখানে যেহেতু বিজেপি দলটির একটা নির্বাচনী প্রতিশ্রুতি আছিল আর অসম চাহ মজদুর সংঘর দাবি আছিল যে তেওঁলোকৰ বিজেপি দলৰ তৰফৰ যিটো ঘোষণা 351 টকা সেই মজুৰি দিব লাগে হয় 351 টকা একেবাৰে দিব নোৱাৰিব একেলগে সেই আশাকে বোধহয় সম্ভৱ নহয় সেইটো মালিক পক্ষৰ ওপৰত এটা চাপ দিয়া হ'ব হেঁচা দিয়া হ'ব কিন্তু ন্যূনতম 50 টকা যদি ইণ্টাৰিম যিটো ঘোষণা কৰিছিলে নিৰ্বাচনৰ পূৰ্বে আমি অনুৰোধ জনাম মিনিমাম ৱেজ বৰ্ড যিটো বিজেপি মিত্ৰজোঁট চৰকাৰে যোৱাবাৰো আছিল আৰু তেওঁলোকে কৈছিলে মিনিমাম ৱেজৰ যোগেদি যেটো শ্রমিকৰ মজুৰি নিৰ্ধাৰণ কৰা হ'ব আজি পৰ্যন্ত কিন্তু নিৰ্ধাৰণ কৰা হোৱা নাই সেইকাৰণে এই বিধানসভা আৰম্ভ হোৱা দুদিনহে হৈছে আমি সোমবাৰে কিন্তু এই বিষয়টো এটা স্পষ্টীকৰণ চৰকাৰৰ পৰা বিচাৰিম কেতিয়াকে দুমাহ তিনিমাহ চাৰিমাহ ছমাহ কিমান দিনৰ ভিতৰত শ্রমিকৰ মজুৰি নিৰ্ধাৰণ হ'ব আমি ৰূপেশ গোলা ডাঙৰীয়াকো জবাবদিহি কৰিছোঁ আৰু আশা ৰাখিছোঁ ৰূপেশ গোলা ডাঙৰীয়া সাধাৰণ সম্পাদক হিচাপে আৰু বিজেপি বিধায়ক হিচাপে চৰকাৰৰ লগত কথা পাতি পেলাই সোমবাৰৰ ভিতৰত অসমৰ ৰাইজক নিশ্চয় এটা বাৰ্তা দিব বুলি আমি নিশ্চয় আশা ৰাখিছোঁ আমি ধন্যবাদ এই প্রসঙ্গৰ পৰা আন এক প্রসঙ্গলৈ আহিছোঁ রফিকুল ইসলাম ডাঙরিয়া NRC রিভেরিফিকেশনের প্রসঙ্গ উত্থাপন হয়েছিল আর রিভেরিফিকেশনের প্রসঙ্গত এইখিন ধরনের কথা হয়েছিল যে কত রিভেরিফিকেশন কিমান শতাংশ হব লাগে 20% 10% কথা কোয়া হয়েছিল এটা AIUDF দল হিসাবে আপনাদের তাদের কিছু আপত্তি পুনৰ স্বাগতম জনাইছো আপুনি চাই আছে দ্য প্ৰাইম শ্ব ৰূপজ্যোতি কৰ্মী পুনৰ আপোনাৰ ওচৰলৈ আহিছোঁ ইয়াৰ পূৰ্বে NRC ৰিভেৰিফিকেশ্যনৰ যিখিনি কথা পাতি থকা গৈছিল আপুনি নিশ্চয় শুনিছে বিৰতিৰ পূৰ্বে চৰকাৰেও চৰকাৰৰ ফালৰ পৰা 20% 10% ৰিভেৰিফিকেশ্যনৰ কিছু কথা বতৰাবোৰ চলি আছে পুনৰবাৰ ৰিভেৰিফিকেশ্যনৰ আবেদন জনোৱা হৈছে এতিয়া কংগ্ৰেছ দলৰ কি স্থিতি এই সম্পৰ্কত বা তেওঁলোকৰ কি কি মতামত আমাৰ স্থিতি স্পষ্ট বৰ্তমান এই চৰকাৰখনে তেওঁলোকে 5 বছৰৰ সুযোগ পাইছিল খুব শুদ্ধ এখন NRC প্ৰকাশ কৰি পেলাই অসমৰ ৰাইজক দিয়াৰ কিন্তু ইয়াৰ পৰিৱৰ্তে আমি দেখা পালোঁ যে এই NRCখন প্ৰকাশ পোৱা আজি 2 বছৰ 2.5 বছৰ হ'ল কিন্তু এতিয়ালৈকে চৰকাৰখনে স্পষ্টকৈ তেওঁলোকৰ যদিও মহামান্য সুপ্ৰিম কোৰ্টৰ অধীনত এই NRC কামবোৰ আগবাঢ়িছিল কিন্তু চৰকাৰে ক'ৰবাত ইয়াত
আওকাল আনিব বিচাৰি থকা যেন কবা দেখা পাইছো। আমাৰ স্পষ্ট কথা, অসম চুক্তি আধাৰত চৌবিশ মাৰ্চ জাতি মাজনিশালৈকে 1971 চনৰ আগত অহাসকল ইয়াত অন্তৰ্ভুক্ত হ'ব লাগে অসম চুক্তিৰ মতে। আৰু ইয়াত এই বাংলাদেশী সমস্যা, বিদেশী সমস্যা, বহিৰাগত সমস্যাটো অসমৰ পৰা একেবাৰে নাইকিয়া হ'ব লাগে কংগ্ৰেছ দলে আমি বিচাৰোঁ। আমি 80% কাম কৰিছিলোঁ, আমাৰ কাম এন আৰ চি আমি আৰম্ভ কৰিছিলোঁ পূৰ্ব মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াৰ সময়ত। আমি 80% কাম কৰাৰ পিছত মাত্ৰ 20% কাম এতিয়া বৰ্তমান এই চৰকাৰখনৰ কৰিব লগা আছিল, কিন্তু তেওঁলোকে শুদ্ধকৈ এতিয়াও প্ৰকাশ কৰিব নোৱাৰাটো অলপ দুখৰ বিষয়। রূপেশ কলা যদি এবার শুনেছে এন আর সি রিভেরিফিকেশন সম্পর্কে যেখানে কথা বতরা চলি আছে সেইখিনির বাহিরে এটা এটা 6 নম্বর দফা রূপায়ণ কমিটির প্রতিবেদন সন্দর্ভত যদি কম অসম চুক্তির দপ্তর মন্ত্রীগুলো আমি দেখি অতুল বরা ডাঙরিয়া আশু কার্যালয় গেছে সেই সন্দর্ভত আলোচনা করেছে, কিন্তু 6 নম্বর দফা রূপায়ণ কমিটির প্রতিবেদনক লো বা কি ধরনের রূপায়ণ করা হব, সরকারের বর্তমানের স্থিতি কি? মন মগজুত আছে ক্রিয়া করে রফিকুল ইসলাম ডাঙরিয়া আপনার ওসর একটা বিষয় লো আসলে এই মুহূর্তে বাকিখিন প্রসঙ্গ যদি আমি আঁতরাইও থাকি আপনি শুনেছে এই মুহূর্তে বাকিখিন প্রসঙ্গ আঁতরাই থলেও বানপানী আছে সন্মুখত, বানপানী কি ধরনের অবস্থা তা অসমৰ হয় আমি সকলোৱে জানো দেখি আহিছো, বানপানীর কথা আর বেলেগ আমি কবলৈ নালাগে, বানপানীর উপরেও আছে কোভিডৰ পরিস্থিতি, যা বেলিকাও তেনেকুৱাই হৈছিল, এবার আকৌ আমি কোভিডৰ যুঁজখনৰ লগতে বানপানী পামহি। রফিকুল ইসলাম তিনিগৰাকী বিধায়ক এই মুহূৰ্তত আমাৰ সৈতে সংযুক্ত হৈ আছে, আৰু তেওঁলোকে তেওঁলোকৰ আচলতে কি কি ধৰণৰ প্ৰত্যাহ্বান থাকিব, কি কি ধৰণৰ প্ৰত্যাহ্বানৰ সন্মুখীন তেওঁলোকে হ'ব বা কি কি আশা আছে এই গোটেইখিনি কথা বতৰা পাতি আছে। তাৰ মাজত কিছু খবৰলৈ আমি যাবলৈ বিচাৰিম, যিখিনি এই মুহূৰ্তত আন কিছু প্ৰাসংগিক বিষয় যি আমি কথা পাতি আছোঁ, শিক্ষা দীক্ষাৰ পৰা আৰম্ভ কৰি শিক্ষাৰ আন্তঃগাঁথনিৰ লগতে স্বাস্থ্যৰ আন্তঃগাঁথনি গোটেইখিনি কথা পাতি আছোঁ, আন কিছু প্ৰসংগ লৈ আহিম এটা বিৰতিৰ পিছত। স্বাগতম জানাইছোঁ। বিৰতিৰ পূৰ্বে কিছু প্ৰসংগ উত্থাপন কৰিছিলোঁ যি ধৰণে আচলতে ৰাইজৰ মনত এটা উৎসুকতা আছে। ৰূপেশ কল, আপোনাক সুধিবলৈ বিচাৰিছোঁ যে 6 নম্বৰ দফা ৰূপায়ণ কমিটিৰ প্ৰতিবেদনৰ কথা আছে, 6 জনগোষ্ঠীৰ জনজাতিকৰণৰ বিষয়টো আছে, কি ধৰণে আগবাঢ়িব চৰকাৰ? শ্রমিকর মজুরির বিষয়টি পুনর্বার উত্থাপন করেছে, আর বিশেষকে মই রফিকুল ইসলাম ডাঙরিয়াক মই ধন্যবাদ জানাইছো যে তেওঁ চাহ জনগোষ্ঠীর প্রতি তেওঁৰ যি দৰদ সঁচাকে মই ধন্যবাদ জানাইছো। আর আমার সরকার চাহ শ্রমিকর সমস্যা সমূহ লৈ যথেষ্ট কমিটেড, আর আগন্তুক দিনবিলাকত তার প্রতিফলন নিশ্চয় আপনাদের দেখা পাব। এই চাহ জনগোষ্ঠীর জনজাতিকরণের বিষয়টোই হোক বা ষষ্ঠ গোটেই কথাখিনি, 6 জনগোষ্ঠীর জনজাতিকরণের বিষয়টি আজির তারিখত যুক্ত গতি লাভ করেছে, যুক্ত পর্যায়লে পাইছে, বিগত সরকারের দিনত কেতিয়াও এনে ধরনের পর্যায় পোৱা নাছিল, আর আমি আশাবাদী যে আগন্তুক দিনবিলাকত ই এটা চূড়ান্ত রূপ লব। গতিকে এনে ধরনের বহু কথা আছে যাক আমি বিগত সরকারের দিনত দেখিবলৈ পাইছো, আর আগন্তুক দিনবিলাকত যথেষ্টখিনি কাম হওয়ার ফল আছে। আজি যেটা আমি অলপ আগত পাতি আছিল যে বাগিচার ক্ষেত্রত বাগিচার লোকসকলের যে জনজাতিকরণের বিষয়টি, আদিবাসী চাহ জনগোষ্ঠীর লোকসকলের জনজাতিকরণের বিষয়টি, এই একটা গুরুত্বপূর্ণ বিষয়। আর বাগিচার রাইজর আর বহু এনেকা ইস্যু আছে যাক ইস্যুক লৈ পেলায় বিভিন্ন দল সংগঠনে বিভিন্ন সময় মাত মাতি আহিছে, আর এই ইস্যুসমূহে আগন্তুক দিনবিলাকত এটা মানে সমাধানের সূত্র নিশ্চয় ওলাব, তাক লৈ আমি সকলোৱে আশাবাদী, মই এগারী চাহ জনগোষ্ঠীর যুবক হিসাবেও আশাবাদী।